আপোনালোক সকলোকে স্বাগতম জানাইছোঁ ৱৰ্ল্ড পলিটিক্স চেনেলটোলৈ। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ সৈতে আলোচনা কৰিম অসমৰ একমাত্ৰ মহিলা মুখ্যমন্ত্ৰী ছৈয়দা আনোৱাৰা টাইমুৰৰ বিষয়ে। গতিকে আহকচোন তেখেতৰ জীৱনশৈলী লগতে তেখেতৰ ৰাজনৈতিক কৰ্মৰাজিৰ বিষয়ে কিছু কথা অৱগত হওঁ। ছৈয়দা আনোৱাৰা টাইমুৰ অসমৰ একমাত্ৰ মহিলা নেত্ৰী যিয়ে অসমৰ মুখ্যমন্ত্ৰীৰূপে 1980 চনৰ ডিচেম্বৰৰ 6 তাৰিখৰ পৰা 1981 চনৰ 30 জুন পৰ্যন্ত কাৰ্যনিৰ্বাহ কৰিছিল। কিন্তু সোমবাৰ 28 ছেপ্টেম্বৰ 2020 চনত সুদূৰ অষ্ট্ৰেলিয়াত 84 বছৰ বয়সত অসমৰ এইগৰাকী বহিষ্ঠ নেত্ৰীৰ মৃত্যু ঘটে। জানিব পৰা মতে তেওঁ বহুদিনৰ পৰাই শাৰীৰিক অসুস্থতাত ভুগি আছিল আৰু যোৱা কিছু বছৰ ধৰি তেওঁ নিজৰ পুত্ৰ সন্তানৰ সৈতে অষ্ট্ৰেলিয়াতেই বাস কৰি আছিল। 24 নৱেম্বৰ 1937 চনত জন্মগ্ৰহণ কৰা এইগৰাকী বলিষ্ঠ নেত্ৰীয়ে অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত ভৰি দিয়াৰ আগতে যোৰহাটৰ দেৱীচৰণ বৰুৱা গাৰ্লছ কলেজৰ অৰ্থশাস্ত্ৰৰ অধ্যাপিকাৰূপেও কাৰ্যনিৰ্বাহ কৰি আছিল। বিশেষকৈ অসমৰ ৰাজনীতিত সুদীৰ্ঘ 4টা দশক তেখেতে নিজৰ ৰাজনৈতিক দক্ষতাৰ পৰিচয় দিছিল। তেখেতে 4 বাৰকৈ 1972 চন, 1978 চন, 1983 চন আৰু 1991 চনত কংগ্ৰেছ দলৰ প্ৰাৰ্থীৰূপে অসম বিধানসভালৈও নিৰ্বাচিত হৈছিল। তেখেতে 1983 চনৰ পৰা 1985 চনলৈকে আছাম ষ্টেট পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্টৰ মন্ত্ৰীৰূপেও কাৰ্যনিৰ্বাহ কৰি আছিল। তাৰোপৰি 1988 চনত তেওঁ ৰাজ্যসভাৰ সদস্যৰূপেও নিৰ্বাচিত হৈছিল। বিশেষকৈ অসমৰ ৰাজনৈতিক ইতিহাসত তেওঁই প্ৰথম মুছলমান মহিলাৰূপে মুখ্যমন্ত্ৰী হোৱাৰো গৌৰৱ অৰ্জন কৰিছে। তেওঁ যদিওবা 1980 চনৰ ডিচেম্বৰত মুখ্যমন্ত্ৰী হৈছিল, কিন্তু মুখ্যমন্ত্ৰী হোৱাৰ কিছুমাহ পিছতেই, যিহেতু সেই সময়ছোৱাত অসমত অসম আন্দোলন চলি আছিল, গতিকে অসম আন্দোলনৰ পৰিপ্ৰেক্ষিতত ৰাজ্যখনৰ অৱস্থা কিছু বেয়ালৈ ঢাল খোৱাৰ ফলশ্ৰুতিতে ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰা হৈছিল, যাৰ ফলত তেওঁৰ মুখ্যমন্ত্ৰীৰ কাৰ্যকালৰ অন্ত পৰিছিল। মুখ্যমন্ত্ৰী হোৱাৰ আগতে তেখেতে 1975 চনৰ পৰা 1978 চনলৈকে অসমৰ শিক্ষামন্ত্ৰীৰ ৰূপেও কাৰ্যভাৰ গ্ৰহণ কৰি আছিল। পৰৱৰ্তী সময়ত 1991 চনত তেওঁ অসমৰ এগ্ৰিকালচাৰ মিনিষ্টাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। কংগ্ৰেছৰ এইগৰাকী বলিষ্ঠ নেত্ৰীয়ে পৰৱৰ্তী সময়ত বিভিন্ন কাৰণৰ পৰিপ্ৰেক্ষিততে কংগ্ৰেছ দল ত্যাগ কৰিব লগা হৈছিল আৰু পৰৱৰ্তী সময়ত 2011 বৰ্ষত তেখেতে অল ইণ্ডিয়া ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্ট চমুকৈ AIUDF দলত যোগদান কৰিছিল। কিন্তু পৰিতাপৰ কথা এইটোৱে আছিল যে এইগৰাকী অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰীৰ নাম NRCৰ যিখন ফাইনেল ড্ৰাফ্ট প্ৰকাশ কৰা গৈছিল তাত কিন্তু অন্তৰ্ভুক্ত হোৱা নাছিলে। গতিকে আজিৰ ভিডিঅ'টো ইমানখিনি। আশা কৰোঁ সকলোৱে কিছু হ'লেও ছৈয়দা আনোৱাৰা টাইমুৰৰ বিষয়ে নতুন কথা জানিব পাৰিছে। ধন্যবাদ। হেভ এ গ্ৰেট ডে'।